আজি ৰাতিপুৱাই মনটো মোৰ বহুত ভাল লাগিছে আৰু কিয় ভাল লাগিছে জানেনে দুটামান কমেণ্ট পায় ইমান সুন্দৰ সুন্দৰ কমেণ্ট দিছে এজন ভাইটিয়ে দেই এনেতো সকলোৱে ভাল কমেণ্টে দিয়েই কিন্তু এই ভাইটিজনে তেওঁ ইমান ডাঙৰ কি কথা সেইটো মই নাজানো তেওঁ চেনেল নাই যিহেতু আৰু তেওঁ আগে পিছেও মোৰ ভিডিঅ' চাই মই আজি চাইছিলোঁ মানে আৰু কমেণ্টকেইটা কৰিছে যে বাইদেউ হাতী গৈ থাকিলে কুকুৰে ভোকে হাতী এজনো পিছলৈ ঘূৰি চায় আৰু এইবিলাক ল'ৰা ছোৱালীয়ে কেনেকৈ ডাঙৰক সন্মান কৰিব লাগে নাজানে আৰু সেই ভাইটিজনক কৈছোঁ একদম সঁচা কথা এই যাৰ মানে পৰিৱেশৰ লগত কথা আছে ন ভাইটি সেইটো কাৰণে তেনেকুৱা আৰু মোৰ ফালৰ পৰা তোমাক একদম বহুত বহুত ধন্যবাদ দিছোঁ আশীৰ্বাদ কৰিছোঁ তুমি যি কৰ্মই যাতে নকৰা ভগৱানে যাতে তোমাক চকু মেলি চাই যাতে মানে উন্নতি হয় তাকেই কামনা কৰিছোঁ দেই কাম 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 আম নকৰিলে খাম কৰ পৰা নহয়নে আৰু আমিতো আনৰ নিচিনা বোলে লোকে এৰা ধৰা কৰিব পাতকেইখন আমি চেলেকি খাম আৰু তাৰপিছতহে আমি জয়গুণ গাম তেনেকুৱাতো আমাৰ দৰে নহ'ব কাৰণ আমি কাৰো বহতীয়া নহয় আমি নিজে কৰ্ম কৰি নিজে খাওঁ সুপ্ৰভাত নমস্কাৰ জনাইছোঁ সকলোকে আন এটি নতুন ভিডিঅ'লৈ আৰু ভিডিঅ'টো আজি মই কি কৰিবলৈ লৈছোঁ দেখাই আছোঁ চাওকচোন ৰাতিপুৱাতেই এইবিলাক দেখিলেনে খুন্দি ল'লোঁ এইখিনি বনাম তেলপিঠা আৰু এইখিনি বনাম লাড়ু আৰু এইফালে ইয়াৰ ঠিক কৰিছোঁ কি তিলপিঠা বনাবৰ কাৰণে দেখিছেনে আধা আঠি বনাই হৈছে বাৰু সেইখিনি নেদেখালোঁ চাওক কাৰণ বিহুত তিলপিঠা বনাই উঠিছোঁহে নক এইখিনিকেনো কি দেখাই থাকিম আপোনালোকে চাগে ভাবিছে ন এই মানুহজনীয়ে আকৌ এইখন এসোপা কি কৰি লৈছে আচলতে কি জানে কিয় কৰিবলৈ লৈছোঁ ৰাতিপুৱাতে এইখিনি চব ৰেডি কৰি ল'লোঁ আৰু কেইটামান তিলপিঠা বনালোঁ নবনোৱা নহয় কিন্তু সঁচা কথাটো ক'বলৈ গ'লেহে বৰা চাউলখিনি মানুহজনক আমাৰ লেবাৰ এজনে দিছিলে কিন্তু কি হ'ল জানেনে চাউলখিনি পুৰণাই নে কি এনে বৰা চাউলখিনি ইমান আঠা নাই যি নহওক বেলেগ পিঠা বনাম এতিয়া সেইটো হ'ব আৰু কিয় বনাবলৈ লৈছোঁ জানেনে কাৰণ পঁচিছ জানুৱাৰীত আহি আছে আমাৰ বাৰ্থডে ডে আৰু মই মানে বাৰ্থডেত যিমান মানুহ আহে আমি কিনা বস্তু নোখুৱাওঁ চব মই নিজে বনাই পেলাই খুৱাওঁ আৰু সেইটো কাৰণেও আৰু কালিলৈ ঘৰ লোৱা পাতিছে আৰু ঘৰ লোৱাততো মিস্ত্ৰী বা ওচৰ চুবুৰীয়া মানুহক চাহ খুৱাব লাগিব নহয়নে আৰু চাহ খোৱাবলৈকো সেই তেল পিঠাই খুৱাম আৰু বেলেগ হেৰি নকৰোঁ যেতিয়া ঘৰ লোৱা পাতিম তেতিয়া ডাঙৰকৈ মানে কিবা এটা কৰিম আৰু এতিয়া নহয় গতিকে সেইকাৰণে বনাইছোঁ আৰু আহি আছে মানে আমাৰ বিয়া আৰু বিয়াৰ কাৰণেতো বনাবই লাগিব আৰু এই মাঘৰ মাহটোত আমাৰ মানুহজনে এইবিলাক কিনা বিস্কুট চানা এইবিলাক কোনো একো নাখায় অকল পিঠা লাগিবই হওক নহওক পিঠা মুঠতে এটাই খাব কিন্তু পিঠাই লাগিব সেইটো কাৰণে বনাবলৈ ল'লোঁ কেওটা কথা মানে আৰু বিয়ালৈ বাৰু দুদিন দেৰি আছে কিন্তু এতিয়া মই এইকেইটা যদি বনাই থওঁ ৰাতিপুৱা চাহকাপৰ সৈতে দিবলৈ মোৰ মানে সুবিধা হয় আৰু আহি আছে আমাৰ বিয়া বজাৰ এতিয়া এইকেইটা দিন গৈ লওক এইকেইটা দিন মানে চাৰি পাঁচদিনমান গৈ লোৱাৰ পিছতে মই একদম তামাম বিজি হ'ব পাৰিম আৰু মানে কামত আৰু ভক্তসকলে তেতিয়া বিচাৰি ফুৰিব লাগিব গম পাইছে আৰু সঁচাই দেই বেচেৰা ভক্তসকললৈ বেয়া লাগে ইচৰা ম ভগৱানোপাই নাই অ হতৰ উপায় নাই কি কৰিব চালে বেৰে কোবাই আছে নহয়নে বাৰু গতিকে কোবাই থাকক আৰু মোৰ কাম মই কৰিব লাগিব ন এতিয়া পিঠা বনাম আৰু আহি আছে আমাৰ বিয়নীহঁত বিয়া মাতিবলৈ মানে হঠাতে আহিবলগীয়া হ'ল আৰু তেওঁলোকৰ কিছু নিয়ম আছে বিয়া মাতিলে মানে আগতীয়াকৈ মন্দিৰত পূজা কৰে আৰু মন্দিৰত পূজা কৰাৰ পিছত গণেশ মন্দিৰত পূজা কৰিছে আৰু তাৰপিছত বাহিৰে বাহিৰে আমাৰ ঘৰলৈ অহা কথা এতিয়া আহি আছে আৰু তেওঁলোকক মই দেখাব নোৱাৰোঁ কিয় দেখাব নোৱাৰোঁ বহুত লাজকুৰীয়া সেইটো কাৰণে মই ভিডিঅ' বনোৱা পূৰা বিৰত থাকিম আৰু নিশ্চয় পিছৰখিনি দেখাম বজাৰত যোৱা বা কিবাকিবি আৰু বিয়নী ঘৰত বিয়া খবৰ ল'বলৈ যাব লাগিব সেইটো কাৰণে আৰু সেইকাৰণেই সোনকালে মানে মই কামখিনি কৰি পেলাই আজৰি হৈছোঁ আৰু এতিয়া পিঠা বনোৱা কামখিনিও কৰি থাকোঁ আৰু আপোনালোকক লগত মানে মই ভিডিঅ'টো বনোৱা হেৰি কৰোঁ আৰম্ভ কৰোঁ সেইটো কাৰণেহে এইখিনি কথা কৈ ল'লোঁ বিয়া বুলি কোৱাৰ লগে লগে মনটো বহুত ফূৰ্তি লাগে নহয়নে আলহী দুলহীৰে ঘৰ দুৱাৰবিলাক একদম ভৰি থাকে কি সুন্দৰ লাগে ন সিটোৱে সিটোৰ লগত কথা পতা সিটোৱে সিটোৰ লগত কথা পতা কিন্তু আমাৰ সেইবিলাক হেৰি নাই দিয়কচোন মানে সেই ইমান সমাগম নহয় আমাৰ আৰু বিয়নী ঘৰতে কৈছে যাবৰ কাৰণে একমাহৰ আগতে আপুনিও আহিব বিয়নী বুলি এনেকৈ হেৰি কৰিছে কিন্তু কি হ'ব মোৰ জীৱ জন্তুকেইটা আছে নহয় এটা এটাকৈ গোট খাই আছে গতিকে সেইকেইটাৰ লগত লাগি থাকোঁতে থাকোঁতে আধাখিনি মোৰ তাতেই যায় গম পাইছেনে আৰু তাৰ মাজতে ভক্তসকলৰ কিছু গালি শুনিবৰ কাৰণেতো ভিডিঅ'টো বনাবই লাগিব আৰু নবনালে নহ'ব আৰু ভক্তসকলেতো কৈছে মই বোলে ভিডিঅ' বনাই পেলাই খাই আছোঁ তেনেকৈ কমেণ্ট কৰিছে আৰু মইহে জানো মোৰ ঘৰত চাৰিটা মানুহ তাৰে তিনিটাই চাকৰি কৰে আৰু কি কয় ভক্তসকলে বোলে হেৰি মই মই মানে এই এইবিলাক কৰি পেলাই পইচা কমাওঁ নহয়নে হে যি যোনে যি কয় কৰি থাকক ন যাৰ এইটোত যি আছে আৰু নহয়নে এই খুপৰিটোৱেই মেইন খুপৰিত মাল নাথাকিলেতো সেইবিলাক কথা কোৱাটো স্বাভাৱিক কথা গতিকে সেয়া কুকুৰৰ নেজ মাহ মাহ বছৰ বছৰ ধৰি পুতি থ'লেও কুকুৰৰ নেজ সদায় এনেই কুঁৱা হৈ থাকিবই নহয়নে গতিকে ভক্তসকলৰ নেজ যেনেকুৱা হোৱাটো একে সাধাৰণ কথা হয়নে নহয় এইখিনি কৰি মানে মই ভিডিঅ'টো বনোৱা কাৰণটো কি জানেনে হেৰি হ'ব এইখিনি পিঠাগুড়ি যিখিনি বৰা চাউলৰ পিঠাগুড়ি মানে তিলপিঠা নুঠিছিলে সেইখিনি পিঠাগুড়িৰ কাৰণে মই নাৰিকল আনিব দিছোঁ আৰু সেই নাৰিকল আনিব আনি পেলাই এইটোৰ লগত মই পিঠা বনাম আৰু ইফালে তেল পিঠা বনাব বোৱাৰীজনীয়ে মই বনাম সেইটো আৰু লাৰুও বনাব লাগিব গুৰ ল'বলৈ দিছোঁ গতিকে এইখিনিকে কৰোঁ আৰু দেখিয়ে থাকিব মই কি কৰোঁ কি নকৰোঁ আৰু এইবিলাক মই ৰেচিপি দিবলৈ মানে মোৰ হেৰি নালাগে কাৰণ আগতে বহুত দিছোঁ নিদিয়া নহয় আৰু কিনো এখন বনোৱাকৈ মই ভাবোঁ কি কিনো বনোৱা এখনকে দি থাকিম তেনেকৈ ভাবোঁ কিন্তু আছে মোৰ কেইগৰাকীমান মানে ভাল ভাল ইউটিউবাৰ তেওঁলোকে বনাই ৰেচিপিবিলাক মই চাওঁ আৰু তেওঁলোকৰ হেৰিবিলাক চায়ো মই যিটো পদ্ধতিত বনাওঁ তেওঁলোকৰ সেইটো পদ্ধতিত নবনাই এইবাৰ মই তেওঁলোকৰ পদ্ধতিত বনাইছিলোঁ ধুনীয়া লাড়ু হৈছে নাৰিকলৰ লাৰু নহয় দেই এই চুজি নাৰিকল এইটো মিক্স কৰি ময়ো বেলেগ বনাওঁ তেওঁলোকেও বেলেগ বনায় কিন্তু মই তেওঁলোকৰ মতে বনাইছিলোঁ এইবাৰ বৰ সুন্দৰ হৈছে আৰু এইবাৰ মোৰ পিঠা মানে কি হৈছে জানেনে এনে মই বিহুলৈ যিখিনি পিঠা বনাওঁ সেয়া পিঠাই মোৰ হেৰিত হৈ যায় মানে বাৰ্থডেলে পঁচিছ তাৰিখে হৈ যায় কাৰণ বিহুৰ বাৰ দিনৰ পিছতে বাৰ্থডে' পৰে কিন্তু এইবাৰ কি হ'ল জানানে মোৰ মিস্ত্ৰীও আছে আৰু আমাৰ এওঁ লগৰ মানে যিমানখিনি লেবাৰ আছে তেওঁলোকেও বিহু পিঠা খাব ছাৰ আনিব আনিব কয় তেওঁলোকলৈও নিলে আৰু মানে এই বহুত অ'ত ত'ত দিবলগীয়া হয় যে সেইটো কাৰণে নাটনি হৈ গ'ল আৰু এতিয়া বনাবলৈ ল'লোঁ কিন্তু চাউলখিনি তেনেকুৱাহে তথাপিও আকৌ মই আনিব দিছোঁ বৰা চাউল অনাৰ পিছত আৰু কি হয় সেইটো ভগৱান জানে যদি গোপিনীসকলৰ মানে তিলপিঠা খাবলৈ মোৰ হাতেৰে যদি হেৰি আছে ভাগ্যত আছে তেন্তে হ'লে পাব নহ'লে পিঠাকৈ দি পেলাই থৈ দিম আৰু দুই তিনিবিধ পিঠা বনাম তেনেকৈ দি পেলাই থৈ দিম এইটো তেলপিঠাৰ কাৰণে বাৰু হৈছে এইখিনি মই কি কৰিম জানেনে ইয়াতে অলপ ময়দা দিম আৰু ইয়াত দিম মই নাৰিকল তিনিটা তিনিটা দুটাহঁতে নিজৰ লগত কথা মই মানে ভাল হ'বৰ কাৰণে তিনিটা দিম আৰু এইখিনি দেখিছিলে কথা পাতি আপোনালোকৰ লগত ভিডিঅ' বনাই থাকোঁতে থাকোঁতে কি হৈছে বিয়নীহঁত আহি চাহ তাহ খাই গ'লেই আৰু অইন একো দিবলৈ নাপালোঁ লাৰু পিঠা দিলোঁ আৰু বিয়নীহঁতে মিঠাই চিঠাই আনিছিলে সেইখিনি দিলোঁ আৰু চিৰা দৈ খোৱালোঁ তেনেকেই পঠিয়াই দিলোঁ কাৰণ বিয়নীও আমাৰ মানে একদম সময় নাই ইফালে দোকান আৰু মানুহজনী অকলশৰীয়া গতিকে বেছি সময় বহিবলৈ নোৱাৰিলে এঘণ্টা খুব বেছি এঘণ্টামান বহিলে আৰু কিবা কিবি কাম আছিলে কাৰণ আমাৰ বোৱাৰীজনী ককায়েকে মানে টিভিৰ কিবা কিবি কামো জানে সেই মোৰ টিভিটোৰ মানে কি হয় জানেনে মাহত পাঁচশ টকা ৰিচাৰ্জ কৰিব লাগে তাৰ মানে দুটা টিভি কানেক্ট আছে সেইটো কাৰণে কি হয় পাঁচশ টকা ৰিচাৰ্জ কৰিলে আমাৰ বিছদিনমান বা পোন্ধৰ দিনমান যায় তাৰপিছত কাট যায় সেই তাকে কৈ পেলাই মানে সেইখিনি আজি ঠিক ঠাক কৰাই ল'লোঁ এতিয়া যেনিবা নাই নাই আৰু ধৰক এটা টিভি যদি চাওঁ এটা ৰিচাৰ্জ কৰিলেই হ'ব দুটা মোবাইল নাম্বাৰ হেৰি কৰি দিলে তেনেকৈ ঠিক ঠাক কৰি দিলে সেইটো এটা বহুত ডাঙৰ কাম দেই বহুতখিনি ৰেহাই হ'ল নাই কমেও দুশ তিনিশ টকা মোৰ ৰেহাই হ'ল বহুত ভাল লাগিছে সেইটো কাৰণে আজি মানে কি হৈছে জানেনে মোৰ একদম সময় নাইকিয়া আৰু সময় নাই কাৰণে এনেকুৱা ভিডিঅ' মই বনাইছোঁ আৰু বনাম বেলেগ ভিডিঅ' বনাম নবনোৱাকৈ নাথাকোঁ আছে বহুতকেইটা খবৰ কিন্তু মই আজি মানে এনেকৈয়ে এইটো ভিডিঅ'কে বনাই পেলাই আজৰি হ'বলৈ বিচাৰিছোঁ কিয় জানেনে কাৰণ বহুত কাম গম পাইছে বহুত কাম আৰু যিমানেই বোৱাৰীজনীনো কি আৰু কিমান কি কৰি থাকিব মানে ইমান আইডিয়াও নাপায় ন আৰু মই যিটো কাম কৰিম তেওঁ সেইটো নোৱাৰিবও পাৰে সেইটো কাৰণে কামো মানে সময়ৰ অভাৱত তেনেকৈ ভিডিঅ'টো কৰি থৈ দিলোঁ আৰু বেছিকৈ বহলাই নাথাকোঁ পিঠা বনাব লাগিব যিহেতু দেখিছে নহয়নে তাইক তেল পিঠা বনাবলৈ দিম মই ইটো পিঠা বনাম গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক সুস্বাস্থ্য কামনা কৰি আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেন্তে হ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি পাৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব দেই আজিলৈ পাইবা